অগপক চিপ্ৰাং মৰাৰ ৰণকৌশল বিজেপিৰ। যিকোনো প্ৰকাৰে কলিয়াবৰ দখলৰ লক্ষ্য বিজেপিৰ। কলিয়াবৰত বিজেপিৰ পৰ্যবেক্ষক সৰ্বানন্দ সোণোৱাল। প্ৰতিটো নিৰ্বাচনতে সাজু হৈ থকা গেৰুৱা দল বিজেপিৰ এইবাৰ লক্ষ্য 2024ৰ লোকসভা নিৰ্বাচন। সন্মুখত থকা দুখনকৈ স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ লগতে পৌৰসভা আৰু তিনিখনকৈ পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে প্ৰস্তুতি তুংগত শাসকীয় দল বিজেপিৰ। সমাজতকৈ 2024ৰ লোকসভা নিৰ্বাচনলৈও নিজকে সাজু কৰিছে গেৰুৱা বাহিনীয়ে। 2019ৰ লোকসভা নিৰ্বাচনত 10টা সমষ্টিত নিজা প্ৰাৰ্থী দিছিল বিজেপিয়ে। ইয়াৰ বিপৰীতে মিত্ৰ দল অগপক 3খন আৰু বিপিএফক এৰি দিছিল 1টা সমষ্টি। কিন্তু বিজেপিয়ে 10টা সমষ্টিৰ 9টা সমষ্টি দখল কৰাৰ বিপৰীতে অগপ আৰু বিপিএফে 1টাও সমষ্টি দখল কৰিব নোৱাৰিলে। সেয়েহে 2024ৰ নিৰ্বাচনত বিজেপিয়ে ৰিস্ক ল'ব বিচৰা নাই। নিৰ্বাচনলৈ 2টা বছৰ থাকোঁতে গেৰুৱা দলটোৱে কলিয়াবৰ, নগাঁও, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰত নিযুক্তি দিছে পৰ্যবেক্ষক। বিজেপি মিত্ৰ দলে পৰাজয় বহন কৰা এই 5টা লোকসভা সমষ্টিৰ ভিতৰত কলিয়াবৰ লোকসভা সমষ্টিক অধিক গুৰুত্ব দিছে বিজেপিয়ে। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক পৰ্যবেক্ষকৰ দায়িত্ব কলিয়াবৰত, একেদৰে বৰপেটা আৰু ধুবুৰীৰ দায়িত্ব ভুৱনেশ্বৰ কলিতা আৰু ৰাজদীপ ৰয়ক, কোকৰাঝাৰ আৰু নগাঁৱৰ দায়িত্বত ৰামেশ্বৰ তেলি আৰু কামাখ্যা প্ৰসাদ দাসা। এই 5টা লোকসভা সমষ্টিৰ ভিতৰত কলিয়াবৰ লোকসভা সমষ্টিত বিজেপিৰ ভেটি যথেষ্ট শক্তিশালী। সেয়েহে কলিয়াবৰ দখলৰ বাবে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক দায়িত্ব দিছে। বিজেপিৰ এই কুচকাৱাজ দেখি 2024ত কলিয়াবৰত যে বিজেপিৰ প্ৰাৰ্থী থাকিব সেয়া স্পষ্ট হৈ পৰিছে। অনিক প্ৰতিম বৰুৱা, ৰিপৰ্ট, দ্য নিউজ প্লাছ।